খুলিলেও ধুনীয়া লাগিব, চুলি বান্ধিলেও ধুনীয়া লাগিব, ধুনীয়া ছোৱালী ইয়াত। খাই আছে দগজি এজনী, তাত উলিয়ালে সেই বুলিতো খাই আছে এজনী। আমাৰ ন ছোৱালী আহি পালেহি দেই, কি খবৰ? সকলো ভালে চাগে? মোৰ আই এন টি ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু এতিয়া আমি গাড়ীৰ পৰা ষ্টাৰ্ট কৰিছোঁ আৰু ক'লৈ গৈ আছোঁ আপোনালোকে গম পাইছে থাম্বনেইলখন চাই মেলি। আৰু এইফালে আছে ঘালি ৰীণা, হাই কৈ দিয়া আকৌ সেইফালে কি চেহেৰা চাইছে। এইফালে আছে আমাৰ ছায়ামণি, অঞ্জু, মিনতি আৰু এইফালে চাইডে আমাৰ ডাঙৰ বাইদেউ আগফালে বহি আছে সৈনিকা মেমনি। আজি অকণমান ষ্টাৰ্ট ষ্টাৰ্ট কৰি গৈছোঁ দেই, কেনেকুৱা লাগিছে আপোনালোকে প্লিজ কমেণ্ট কৰি জনাব। আমি মানে বিয়া খাব গৈছোঁ, কাৰ বিয়া আপোনালোকক কৈ আছোঁ, যি হৈছে পিতাৰ বিয়া। আৰু পিতাৰ বিয়া হৈছে এতিয়া পাৱৈত ন, সিহঁতৰ ঘৰ। আমি পাৱৈ গৈছোঁ একচুৱেলি তৃষ্ণা দত্তৰ কাৰণে ৰখি আছোঁ। তৃষ্ণা দাস নাযায়, তৃষ্ণা দত্ত যাব। ৰুমৰ পৰা আমি 3টা বজাত ওলাইছোঁ, এতিয়া ৰখোঁতে ৰখোঁতে 3:30 হৈ গ'ল আৰু এতিয়া যাম লাহেকৈ। বহুত দিনৰ পিছত পিন্ধিছো, কেনেকুৱা লাগিছে আপোনালোকে প্লিজ কমেন্ট কৰি জনাব। এই আহিলে দেই এইজনী, এই তেল শেষ হোৱা নাই নেকি? পিছত কামত দিব আৰু, একো নাই দে। চুলিলেও ধুনীয়া লাগিব, চুলি বান্ধিলেও ধুনীয়া লাগিব, ধুনীয়া ছোৱালী। এইটো কি আমি এতিয়া মাকুম পালোহি, সেয়া মাকুম বজাৰ জুম কৰি এবাৰ দেখাই দিছো আপোনালোকক। এইফালে দি আমি কলে যাওঁ এতিয়া ডিগবৈ, এইটো ৰেল পাৰ হৈ মেলি যাব লাগিব। থুপি থুপি তৰালি ফুলা এটি মন, এইখন আছে টিংৰাই বজাৰ। আমি এতিয়া টিংৰাই বজাৰ পালোহি, এইখন আছে হোটেল, ইয়াৰ পৰা মিঠাই খাইছিলে এইফালে আগফালে সিহঁতি বহি আছে। মানুহ কম, দৰা অহাৰ পিছতহে মানুহ আহিব বুলি কৈছে। বিয়া ঘৰত আহিছো কিন্তু বিয়াত গান চান বজোৱা নাই, কাৰণ সিহঁতৰ এতিয়ালৈকে মানে কমপ্লিট হোৱাগে নাই। এইটো ফটো চটো তুলিব, এইবোৰ ৰেডি কৰি আছে। গৰম পানী হয়, এতিয়া গৰম পানী খাই লওঁ। বহুত দূৰৰ পৰা আহিছোঁ, পিয়াহ লাগিছে আৰু লগতে মোক টোপনিও ধৰিছে। আৰু দৌৰা নোহোৱা আগতে আমি ফটো চটো তুলি লৈছোঁ। এইফালে নচলি নহা আগতে বহি লৈছোঁ আগতীয়াকৈ। কোনে এতিয়া খানাটো খাই লওঁ, কাৰণ বিৰাট ভোক লাগি আছে। মই ডিউটিৰ পৰা আহি একো খাবলৈ সময়ে নেপালোঁ, ডিউটি মৰ্ণিং কৰিলোঁ, তাৰপিছত আকৌ বিতাহঁতৰ বিয়ালৈ আহিছোঁ ডিগবৈ। বহুত দূৰ হয় সেইকাৰণে খোৱা বোৱা বাদ দি চিধাই আৰু ওলাবলৈ কাৰণে আৰম্ভ কৰিলোঁ। এইফালে আছে খানা দিছে, আজি খানাত আছে মটন আৰু মাছ আৰু পাপৰ দিছে। খাই আছে দগজি এজনী, তাত উলিয়ালে সেই বুলিতো খাই আছে এজনী, মাংস নোখোৱা মানুহ।
ফলে রসগোল্লা খাইছে মানুহবোৰ এতিয়া আহিবলৈ আৰম্ভ কৰিছে এজন দুজন কৰি। প্ৰথম যেতিয়া আমি আহিছিলোঁ তেতিয়া মানুহেই নাছিলে, আৰু এই পোৱালি দেখিছে, এই পোৱালিটোৱে আমাক ফটো দুকপিমান তুলি দিলে, আৰু পোৱালিটোৰ নাম হৈছে VIP বিৰাট জমনি কৰেই। আমাৰ ন ছোৱালী আহি পালেহি দেই, এয়া পিতা ন ছোৱালী অহাৰ লগে লগে ফটো তুলিবৰ কাৰণে আৰম্ভ কৰিছে মানুহবোৰে, আৰু আমিও ৰৈ আছোঁ ফটো তুলিবৰ কাৰণে। এইফালে টিচ নাই, ফটো তুলি আছে মোবাইলেদি, আৰু মই আৰু আমাৰ গ্ৰুপৰ যিমান ছোৱালী গৈছে চবেই এতিয়া ফটো তুলিছে ন ছোৱালীৰ লগত, মানে প্ৰীতাৰ লগত আৰু। আৰু মানুহবোৰ পূৰা ভিৰ হৈ গৈছে ন ছোৱালী বহাৰ লগে লগে, এয়া দেখিছে। প্ৰথম আহোঁতে নাছিলে বুলি আপোনালোকে গম পাইছেই। কথা এটা ক'ব পাহৰি আছিলোঁ, আজি মোৰ মেকআপ কৰিছে চয়নিকা গগৈ, নামটো মেনশ্যন কৰি দিবৰ কাৰণে কৈছিলে ভিডিঅ'ত। এতিয়া খানা চানা খাই ওলাই আহিলোঁ, আৰু এতিয়া আমি ৰখি আছোঁ ৰাস্তাৰ কাষত, কাৰণ আমাৰ গাড়ী আহি পোৱা নাই। বিয়া ঘৰৰ পৰা ফাইনেলি আহি পালোহি, আৰু বহুত ভাগৰ লাগি আছে এতিয়া মনে মনে হৈ আছে। চা মোবাইল পিটিকি অকল বহি আছে এইকেইটা, চব এইফালে এইফালে এই ফোনত ব্যস্ত, আৰু এটা কথা ক'ব কাৰণে পাহৰি আছো আপোনালোকক, মানে দৰাৰ ঘৰৰ মানুহখিনি এতিয়ালৈকে আহি পোৱা নাই, আৰু দৰা ঘৰৰ মানুহ আহি পাবলৈ কাৰণে টাইম খুজিছে 9টা বজাত, আৰু সেইকাৰণে আমি সোনকালে আহি গ'লোঁ, কাৰণ আমাৰ বেঙালী বাইদেউ তাৰ নাইট ডিউটি চলি আছে, সেইটো কাৰণে সোনকালে আহি যাব লগা হ'ল। সেইকাৰণে দৰাক লগে নেপালোঁ, এতিয়া ৰাস্তাদি হেৰি আহি দিব, ৰাস্তাতে লগ পাম আৰু, দৰাক লগ নেপালোঁ সেইটোৱে দুখ। বাকী এতিয়া যুগ্ম জীৱনটো যাতে সুখৰ হওক, মনে বিচৰা সকলো বস্তু পাওক, আমাৰ ফালৰ পৰা নদৰ ফালৰ পৰা কওক আকৌ, নিশ্চয় লগ পাম, আহিম বুলি কৈছেতো ফেব্ৰুৱাৰী জুন হ'ব। আজি হৈছে 30 জানুৱাৰী, আৰু 30 জানুৱাৰী দিনাখন আমি বিয়া খাবৰ কাৰণে আহিছোঁ পিতাৰ ঘৰত। ল'ৰা হৈছে তিনিচুকীয়াৰ, ডিব্ৰুগড়ত কাম কৰে বুলি জানো আৰু, ন ডিব্ৰুগড়ত কৰে, লভ প্লাছ মানে ঘৰতো বিচাৰি আহিছে আৰু ভাল পোৱা হয়। আজিলৈ গুড নাইট, পাহৰি গৈছে যে হয় বাই ক বাই কোৱা, এইটো এইজনী মাতে নোলায়, আৰু আজি অঞ্জু ধুনীয়া লাগিছে, কিন্তু ফুলপাহি লগাই আছে এইজনীৰ পৰা ডাঙৰ কাণফুলি এইজনী।